মোর অবস্থা নাই ঠিক ঠিক করো আপে গড়ে ঠিক করো তার সাথে দোকান যাও স্ট্রেট আছে সাইনটা বাবা এখানে মারা খালি ছুরি দেখে ছুরি মারা মারা এখানে এখানে মারি দেখো না কত মারা না মজা আ আর তো একুনি লে আর তিন জায়গাত মারি আর দুই তিন টোটাল তিন জায়গাত মারি বলি মারো মারো এখানে হ্যাঁ হাই গাইজ কি খবর আশা করছি সকলো ভালে কুশলে আছে চাগে আৰু মোৰ বৰ্তমান ভালেই আৰু মই মাত্র শুৱাৰ পৰা উঠি পেলাই ব্ৰাছ ৰাছ কৰিলোঁ বাৰু আজি ব্ৰাছ ৰাছ কৰি পেলাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া 8:30 বাজিছে পপিকো খুৱাই মেলি হৈ গ'ল সদায় আৰু আপোনালোকক কিনো দেখাই থাকিম তাক আপেলেই খুৱাওঁ ৰেগুলাৰলি আৰু আজি তাক আচলতে আপেল দিয়া নাই আজি তিয়ঁহ গাজৰ এনেকৈ কাটি পেলাই দিলোঁ আৰু অলপ অলপকৈ আৰু তাক যিহেতুকে যোৱাকালি গা ধুৱালে সেইটো কাৰণে আজি গা চা ধোৱাৰ একো ভেজাল নাই মোৰহে খালি দোকান অকণমান সোনকালে যাব লাগিব 10টামানতে যাব লাগিব চাগে কাৰণ ষ্ট্ৰেট এটা আছে ছোৱালীজনীয়ে মৰ্ণিঙতে ফোন কৰিলে যে বা ষ্ট্ৰেট এটা আছে এনেকৈ সোনকালে খালি কৰি দিবা আৰু কাৰণ যিহেতুকে দিনটো বহুত বেছি ছুটি সোনকালে আন্ধাৰ হয় অকণমান দূৰৰ পৰা আহিব সেইটো কাৰণে 4টামান বজাৰ ভিতৰতে ষ্ট্ৰেটটো কমপ্লিট কৰিব পাৰিলে মোৰো ভাল মই এতিয়া ঘৰ সোনকালে আহিব পাৰিম ফ্ৰী হৈ পেলাই আৰু আৰু যোৱাকালি যে কৈছিলোঁ মাছৰ বেপাৰীলৈ ৰখি ৰখি মাছ নাপালোঁ বুলি বহুত বেছি আশা কৰিছিলে ইও আম্মাও যে ফুলকবি বিলাহী দি পেলাই মাছ খাওঁ আৰু মোৰো ভালেই লাগে খাই কিন্তু যোৱাকালি খোৱা নহ'ল আৰু কালি আপোনালোকক কৈছিলোঁ দোকানৰ পৰা আহোঁতে ৰাতি লৈ আহিম বুলি সেইটো কাৰণে ৰাতি 7:30 বজাত দোকান বন্ধ কৰি পেলাই আকৌ মাছৰ বজাৰ পালোঁগৈ মই মাছ লৈ আহিলোঁ তাকে এতিয়া বনাওঁগৈ ফুলকবি বিলাহী দি পেলাই বনাওঁ নে কোমোৰা দি পেলাই বনাওঁ কিবা এটা কৰি পেলাই বনাম আৰু আম্মাক সুধি ল'ম কি দিনো বনালে খাব সেয়া আৰু কবি আলু ভাজি বনাম বন্ধাকবি আলু ভাজি ভালেই লাগে খাই পেলাই আৰু দাইল আৰু বেলেগ একো নকৰোঁ আৰু আজি পিটিকা চিটিকা নকৰোঁ আৰু সদায় একেটা বস্তুকে খাই থাকি ভাল নালাগে যে ঠিক আছে আৰু ঘৰ চৰ ঝাৰু মাৰি লওঁ এতিয়া অকণমান ঘৰৰ আগফালে ইয়াতে বহি আছোঁ ভাল লাগে ইয়াতে বহি পেলাই মই চাহেই খোৱা নাই গৈ পেলাই চাহটো খাই লওঁ তাৰপিছত দেখাই থাকিম বাৰু কি কৰোঁ কি নকৰোঁ সকলোখিনি আৰু ই আজি অকণমান জলদিয়ে উঠিলে কাৰণ কি হৈছে মানে যিহেতুকে মোৰ আগতে ভূতৰ নাম আছিলে মোৰ মানে মাৰ ঘৰ তাত আৰু এতিয়া নামটো ট্ৰান্সফাৰ কৰি পেলাই আনিব লাগিব ইয়ালৈ মানে এহেঁতৰ ইয়াত এইটো এড্ৰেছত সেইটো কাৰণে সেইখিনি অকণমান কামৰ কাৰণে সি অকণমান গৈছে মানুহ এগৰাকীৰ ওচৰত যিহেতুকে ভূত চুত দিয়াৰ ক্ষেত্ৰত অকণমান প্ৰব্লেম হৈ যাব আৰু মোৰ ভোটাৰ আইডিত নামটো মোৰ আচলতে ৰিয়েল নামটো মুনমি কিন্তু মোৰ ভোটাৰ আইডিত নামটো ভুল হৈ আছে খুম্মি সেই তেনেকুৱা ধৰণৰ অকণ অকণ ভুলবোৰ আচলতে যদি শুধৰাই লোৱা নহয় বহুত বেছি প্ৰব্লেম হৈ যায় যিকোনো ক্ষেত্ৰতে পেন কাৰ্ড আধাৰ কাৰ্ড এইবিলাকত বাৰু শুদ্ধই হৈ আছে সেইটো কাৰণে মানুহ এগৰাকীৰ ওচৰত গৈছে এনেকুৱা ধৰণৰ ৰিলেটেড কথাবোৰ পাতিবৰ কাৰণে আৰু যিমান পাৰি সেইবোৰ শুধৰাব লাগিব আচলতে আৰু এতিয়া যিহেতুকে নেক্সট ইয়েৰ যদি ইলেকশ্যন হয় অকণমান প্ৰব্লেম হৈ যাব মোৰ নামটো ইয়াত ট্ৰান্সফাৰ কৰি আনিলে সুবিধা হয় আৰু আৰু এহেঁতৰো যিহেতু অৰিজিনেল ঘৰ আগতে হাতীমৰাত আছিলে আৰু এতিয়া গৰুবান্ধাত থাকে এতিয়াতো হাতীমৰাত গ'বলৈ ভোট চোট দিলে নহ'ব অকণমান দিগদাৰ হয় ইয়ালৈ আনিব লাগিব সেই এনেকুৱা ধৰণৰ কামবোৰৰ কাৰণে সি অকণমান ওলায় আৰু ইয়াৰ চাগে সেইটো কাৰণে অকণমান যোৱা দেৰি হ'ব আৰু তালৈকে মই ৰখি নাথাকোঁ কাৰণ এইবিলাক অফিচিয়েল কাম অকণমান সময়ো লাগে আৰু সি যিহেতুকে চাহ তাহ খাই কৰি পেলাই গৈছে মইহে খোৱা নাই আৰু অকণমান সোনকালে উঠিলে কাৰণ মানুহজনে কৈছিলে যে মৰ্ণিং 8:30 বা 9:00ৰ ভিতৰত মানে সোনকালে কাগজখিনি আহি পেলাই জমা দিব লাগে নহ'লেনো সি ক'ত সোনকালে উঠে এইবোৰ কামত ময়ে ক'লোঁ নাই সোনকালে উঠা নহ'লে আকৌ দিগদাৰ হৈ যাব নিজেতো একোবিলাক আমি বুজি বাজি নাপাওঁ মানুহজনে যিহেতুকে এখন কৰি দিম বুলি কৈছে সেইটো কাৰণে সি গ'ল আৰু মই বেছি কথা কৈ নাথাকোঁ দোকানলৈ যাবলৈ ৰেডি হওঁগৈ আৰু খানা চানা বনাব আছে হাই গাইজ আৰু চিধা আহি গ'লোঁ মই পাকঘৰলৈ আৰু 9টা বাজিলে অলৰেডি আৰু যোৱাকালি ৰাতি মাছ আনি থৈছিলোঁ আগৰটো ব্লগত কৈছিলোঁৱেই মাছ খাম খামকৈ মাছ খোৱা নহ'ল সেইটো কাৰণে যোৱাকালি যেতিয়া মই দোকানৰ পৰা আহিছিলোঁ 7:30 মাছৰ বজাৰ গৈ পেলাই মাছখিনি আনি পেলাই ফ্ৰিজতে থৈ দিছিলোঁ আৰু এতিয়া সেইখিনি ফ্ৰাই কৰি লওঁ ফুলকবি বিলাহী আলু দি পেলাই বনাম আৰু বন্ধাকবি আনি থোৱা আছে বন্ধাকবি আলু দি পেলাই চব্জি এটা বনাম দাইল ভাত ইমানখিনিয়ে আৰু এতিয়া মাছখিনি ফ্ৰাই কৰি হৈ গ'ল আৰু এতিয়া মই সেইখিনি তেলতেই ফুলকবিখিনি ফ্ৰাই কৰিম লাষ্টত অকণমান এনেকৈ ধনিয়া ছটিয়াই দিম ধনিয়া দিলেতো ভালেই লাগে খাই পেলাই দাইল মাছ মই চবতে ধনিয়া দিওঁ কাৰণ এতিয়া ঠাণ্ডাৰ দিনত ধনিয়াটো দিলে খানাবিলাক খাই অকণমান সোৱাদ পাওঁ আৰু সেইটো কাৰণে ঠিক আছে তেন্তে বনাই থাকোঁ চাই থাকক আপোনালোকে We'll be right back.
আৰু আজি একদম মোৰ মানে কামবোৰ অলপ লৰালৰি হৈছে খোৱাৰ পৰা উঠাৰ দেৰি হৈ গ'ল আৰু প্লাছ আগদিনাখন যদি মই গম পাওঁ যে নেক্সট দিনা মোৰ ষ্ট্ৰেট থাকে অকণ সোনকালে উঠা হয় আৰু গম নাপালোঁ সেইটো কাৰণে অলৰেডি 9:30 হৈ গ'ল আৰু কাষ্টমাৰজনী 10:30 আহিব আৰু মই কেতিয়াও কাষ্টমাৰৰ আগত গৈ দোকানখন খুলি মানে ৰেডি হৈ থাকিব নাপাওঁ মোৰ সদায় দেৰি হৈ যায় আজি সেইটো কাৰণে ভাবিছোঁ পাকা নমচোঁ অকল ঝাৰু মাৰি পেলাই এনেকৈ থৈ দিওঁ আৰু সদায় মানে দিগদাৰ হৈ যায় দোকানখন টাইমত নাপালে কাম থাকিলে আৰু ছোৱালীজনীও কৈছে যে অকণমান 4টামানৰ ভিতৰতে ষ্ট্ৰেটটো কৰি পেলাই কমপ্লিট কৰাই দিব লাগে তাই ঘৰো দূৰত আহিব কলেজৰ পৰা বহুতখিনি মানে দিগদাৰ হৈ যায় সেইটো কাৰণে ভাবিলোঁ নাই আজি যেন তেন নেকি থৈ দিওঁ আৰু অলৰেডি মোৰ খানা পিনা বনাই হৈ গৈছে আৰু এতিয়া ঝাৰু চাৰু মাৰি পেলাই আজি পাকা নমচোঁ বুলি ভাবিলোঁ যিহেতু ৰেগুলাৰ মচিয়ে থকা যায় আৰু কাৰ্পেট চাৰ্পেটবোৰ পাৰিলে মানে এটাই দিগদাৰ সদায় বাহিৰত নি ৰ'দত দিব লাগে আৰু পপীৰ কাপোৰখিনি অলৰেডি মই বাহিৰত দিলোঁ সেইখিনি ই যিহেতুকে পিছত যাব সি সামৰি কৰি পেলাই থ'ব আৰু আৰু এতিয়া এইখিনি মোৰ কৰা মেলা হৈ গৈছে দোকান যাওঁ পাই দেৰি হৈ গ'লগে মোৰ হৈ গ'ল দিলা ডকুমেণ্টছ দিলা লৈ দিব লাগে গাটো ধুই লওঁ পপি বাই তই গা ধুবি নেকি পাপি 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 গাইজ গাটো ধুই লওঁ বুলি ভাবিছোঁ ফ্ৰেছ ৱাছ মই ফ্ৰেছ ৱাছ তুমি যে গামোচাখন যে ৰাতিপুৱা 7টাত তাতে এনেই এনেই কিয় ইয়াত থৈ দিয়া কোৱাচোন গামোচাখন টাইলখন আজি মই ভাবিছিলো কিবা চুলিৰ কিবা এটা ভিডিঅ' বনাম হা কিন্তু থাকি গ'ল Thank you.
আৰু একদম দোকানলে উলাই মেলি মই ৰেডি হৈ গলো বৰ বেছি কথা কৈ নাথাকিবলে একেবাৰে সময় নাই মোৰ আজি কাৰণ এতিয়া অলৰেডি 10টা 15 হৈ গলো আৰু কাস্টমাৰ জনী দোকানত আহি পোৱা এতিয়া আধা ঘণ্টাই হবৰ হল টাইমক টাইম দিছিলে 9:30 কিন্তু মোৰ মানে নহয়গৈ মানে এটো হিটো কৰোতে কৰোতে মোৰ দেৰি হৈ যায় আৰু পটাপট ভাতকিটা খাই ললো চুলি তুলি ফনিয়া বলে টাইম নাই হেলমেট পিন্ধিম যেহেতুকে কাপোৰটো পিন্ধি ললো আৰু আৰু এতিয়া মই যাওঁ মোৰ বাসন্তিখন উলিয়াবলৈ আছে আৰু সদায় কাষ্টমাৰ মুঠি আহি পেলাই আগতে পাই যায়হি চাবি লৈ ললোঁ লাইটকেইটা অফ কৰোঁ বাসন্তিখনৰ হেলমেটটো লৈ ললোঁ অঁ মই যাওঁ হা মিষ্টাৰ মেক্স আছে বাথৰুমত তালৈ ৰখি থাকিবলৈ মোৰ টাইম নাই আৰু ফাইনেলি দোকান পাই গ'লোহি আৰু এইখিনি চুলে মই ষ্ট্ৰেট কৰিব লাগিব আজি ঠিক আছে কৰি যাওঁ কামবোৰ লাহে লাহে হাই গাইজ গুড ইভিনিং আৰু এতিয়া বাজিলে 4:30 মোৰ জাষ্ট ষ্ট্ৰেটটো কৰি কমপ্লিট হৈছে আৰু 5-10 মিনিট বাকী ভাবিলোঁ ভিডিঅ'টো মই এণ্ড কৰি দিওঁ ৰাতিপুৱাৰ পৰা দেখাবলৈ অলপ চেষ্টা কৰিলোঁ কেনে পালে জনাব আৰু কোনোবাই যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন বটনটো অন কৰি থ'ব যাতে মোৰ ভিডিঅ' আহিবলগীয়া নতুন ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাই থাকে বাই বাই Tell me pretty lies, look me in the face Tell me that you love me, even if it's fake